রাজ্যৰ হৃদপিণ্ড দিশপুৰত গাড়ী চুৰৰ সন্ত্ৰাস। 48 ঘণ্টাৰ ভিতৰত দুখনকৈ বলেৰো বাহন চুৰি। বিধানসভাৰ অধিবেশন চলি থকাৰ সময়ত কাৰ এই মৰহা। মহানগৰীৰ অপৰাধ দেখি উদ্বিগ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। চলিত অসম বিধানসভাৰ শীতকালীন অধিবেশনৰ বাবে অভেদ্য দুৰ্গত পৰিণত কৰা হৈছে দিশপুৰক। দিশপুৰৰ চৌপাশে মোতায়ন কৰা হৈছে আৰক্ষী নিৰাপত্তাৰক্ষী। তাৰ মাজতে 48 ঘণ্টাৰ ভিতৰত দিশপুৰৰ পৰা চুৰি হ'ল দুখনকৈ বলেৰো বাহন। বুধবাৰে চুৰে নিলে লোক নিৰ্মাণ বিভাগৰ AS01EB6695 নম্বৰৰ বলেৰো বাহন। বিধানসভাৰ অধিবেশন চলি থকাৰ মাজতে দিশপুৰৰ পৰা গাড়ী চুৰি হোৱাক লৈ প্ৰতিক্ৰিয়া শাসক বিৰোধীৰ। ইয়াৰ বাবে গৃহ বিভাগৰ ওপৰত প্ৰশ্ন বিজেপি বিধায়ক তেৰস গোৱালাৰ। ডেফিনেটলি আমাৰ ছিকিউৰিটি ব্যৱস্থা ক'ৰবাত দুৰ্বল আছে আৰু আমাৰ যিটো গৃহ বিভাগৰ যিটো তত্বাৱধানত নিৰীক্ষণত ক'ৰবাত দুৰ্বল আছে আৰু এই দুৰ্বলতাৰ কাৰণে আজি যদি বিধানসভাৰ পৰা যদি গাড়ী চুৰ কৰিব লগা হৈ গৈছে এইটোতো ভাল কথা নহয়। মই ভাবোঁ যে ইয়াৰ ওপৰত যিসকল ছিকিউৰিটিৰ দায়িত্বত আছিলে তেওঁলোকৰ ওপৰত ব্যৱস্থা ল'ব লাগে। দিশপুৰত চুৰৰ সন্ত্ৰাস বৃদ্ধি হোৱাক লৈ দিশপুৰৰ বিজেপি বিধায়ক অতুল বৰাই টানি আনিলে সেই আম চুৰিৰ আখ্যান। আম চুৰ চুৰ গাড়ী চুৰ চুৰ মোৰ কোৱাটাৰ পৰা আম চুৰ কৰোঁতে মানুহবিলাকে আম চুৰৰ সমৰ্থনতহে কথা ক'লে, কিন্তু আম চুৰক ধৰা মানুহটোৰ কথা নক'লে দেখোন। এতিয়া এই চুৰৰ সংখ্যা নাবাঢ়ি কিহৰ সংখ্যা বাঢ়িব? তেতিয়াহ'লে দুটা আম চুৰ কৰিলে, ছটা আম চুৰ কৰিলে সংখ্যাটোৰ কথা আছে নেকি? গাড়ী চুৰ আৰু আম চুৰৰ মাজত তফাত আছে নেকি? চুৰ চুৰেই। দিশপুৰত হোৱা চুৰি কাৰ্যক লৈ AIDFৰ বিধায়ক ৰফিকুল ইছলাম আৰু ৰাইজৰ দলৰ বিধায়ক অখিল গগৈৰো সমালোচনা চৰকাৰক। যদি দিশপুৰেই সুৰক্ষিত নহয় তেন্তে অসম কেনেকৈ সুৰক্ষিত? প্ৰশ্ন বিৰোধীৰ। যদি আমাৰ সেই কেম্পাছে ছেফ নহয় তেতিয়া গোটেই অসমখন আৰু ক'ত ছেফ? এতিয়া আহি আহি যদি মন্ত্ৰী, বিধায়ক আৰু হোম মিনিষ্টাৰৰ ঘৰ পাই যায় চুৰে ডকাইতে, তেতিয়াহ'লে বৰ ডাঙৰ কথা। এইখিনিতে আপুনি অনুমান কৰিব পাৰে যে বাহিৰৰ অৱস্থা কি হ'ব পাৰে। পুলিচ যেতিয়া ৰুলিং পাৰ্টিৰ হাত ধৰা লিগিৰাত পৰিণত হয় তেতিয়া এনেকুৱা ধৰণৰ দুষ্কাৰ্যবিলাক ঘটে। লনেছনেছ একদম, আইন কানুন নাই, বিশৃংখল পৰিস্থিতি। গাড়ী চুৰি সম্পৰ্কত ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে মহানগৰ আৰক্ষীয়ে, লাভ কৰিছে কেতবোৰ তথ্য, জনালে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই। আমি চুৰি বুলি ধৰি লৈ তদন্তটো আৰম্ভ কৰিছোঁ। গাড়ীখন ক'ৰ পৰা কোন এই গোটেই দিনটো ক'ত ক'ত গৈছিলে, ড্ৰাইভাৰজন ক'ত আছিলে বা গাড়ীৰ মালিক ক'ত আছিলে, সেইখিনিও আমি চোৱা চিতা কৰি আছোঁ। বিধানসভাৰ চৌহদৰ পৰা হেৰুৱা বুলি কোৱা নাই, বাহিৰত ৰাস্তাত পাৰ্ক কৰি থোৱা আছিল বুলি কৈছে। ড্ৰাইভাৰজনক কালি ৰাতিও মতা হৈছিলে, তেওঁ ক'ত ক'ত গৈছিলে, গাড়ীখন এৰি থৈ তেওঁ ক'ত আছিলে, সেইখিনি আমি সেইবিলাক দিশ চোৱা চিতা কৰি আছোঁ। চিচি কেমেৰাৰ ফুটেজ এটা পাইছোঁ গাড়ীখন পাৰ্ক কৰি থোৱাৰ অৱস্থাত। কেৱল দিশপুৰেই নহয়, গুৱাহাটীৰ শেহতীয়া অপৰাধমূলক কাৰ্যকলাপ দেখি উদ্বিগ্নতা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। এই বিষয়টো অলপ চিন্তাৰ কাৰণ হৈ আছে আৰু বিশেষকৈ যোৱা এমাহ ধৰি গুৱাহাটীত বিভিন্ন ধৰণৰ চুৰি, ডকাইতি, গাড়ী চুৰ এইবিলাক ঘটনা সংঘটিত হৈ আছে। তাক লৈ ময়ো চিন্তা কৰি আছোঁ, এটা উদ্বেগৰ কাৰণ। কিন্তু মই ভাবোঁ যে গুৱাহাটী আৰক্ষীয়ে আগতো এনেকুৱা ধৰণৰ সমস্যাসমূহ সফলতাৰে সমাধান কৰিব পাৰিছে, এইটো এটা মাত্ৰ সময়ৰ কথা। মই ভাবোঁ যে আমি গোটেই অপৰাধবিলাক ক্ৰেক কৰিব পাৰিম, আমি ক্ৰাইমবিলাক ক্ৰেক কৰিব পাৰিম। উল্লেখ্য যে লোক নিৰ্মাণ বিভাগৰ বলেৰো বাহন চুৰি হোৱাৰ এদিন পূৰ্বে দিশপুৰৰ ছুপাৰ মাৰ্কেটৰ উৰণ সেতুৰ তলৰ পৰা চুৰি হৈছিল আন এখন বলেৰো বাহন। অৰ্থাৎ দিশপুৰৰ পৰা 48 ঘণ্টাৰ ভিতৰত চুৰি হ'ল দুখনকৈ বলেৰো বাহন। Bureau Report, ND24. ND24 Live Concert 2022. 24 ডিসেম্বর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র, বিয়লি 3 বজাৰ পৰা নন-স্টপ। কালেক্ট ইয়োর পাসেস নাও।